ঘোড়া হয়ে গেছে বিয়া নপতাক নয়ন নিলেই সপন চাই তো সবই ভাল পায় থানবানো হয় কারোবার সপন প্রথমতে মানে ভয় খাইছিল তুমি আক কাক কাক বা মাতি থই যা যদি তোর ডাকশুনে কেউ না আছে তবে একলা চলরে তুমি আর মই মিলি জুয়া গানে গতিকে জীবনে যি ধরনের গতি লৈ গৈ আছে তেনেকে ধরনের গৈ আছে লিখিবৰ মোৰ মন আছে হব দবি নেতি গান মোৰ বৰযাত্ৰী হবলৈ গোটেই অসমে যাব লাগিব নমস্কাৰ এন বি নিউজৰ বিশেষ অনুষ্ঠানৰ সৈতে মই ঋতুস্মিন শৰ্মা আজি মোৰ সৈতে এগৰাকী বিশেষ অতিথি আছে কিন্তু তেওঁ চেহেৰাটো হঠাৎ সলনি হৈ গৈছে সেইগৰাকী অতিথিক চিনাকি কৰি দিছোঁ তেওঁ আন কোনো নহয় অসমৰ এটা চিনাকি নাম জনপ্ৰিয় অভিনেতা নয়ন নীলিম নয়ন নীলিম ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ এটা বেলেগ গেটআপ বয়সস্থ মানুহৰ দৰে হ'ল নয়ন নীলিম আচলতে যিটো বয়সে কথা কয় বয়সে কথা কোৱাৰ লগে লগে এইবিলাক অট'মেটিকেলি হৈ যায় চুলি পকে দাড়ি পকে আৰু সময়ৰ লগে লগে তোমাৰ কি হয় আমাৰ চিন্তাবিলাকে আগুৰি ধৰে অকলশৰীয়া মানুহ নানান কথা আগুৰি ধৰে গতিকে বেমাৰটো হ'লেও নিজে দৌৰিব লাগে হস্পিটেললৈ ইটো আন সিটো আন বুলি ক'বলৈ গতিকে এইবিলাক হৈ যায় আচলতে কিন্তু বিয়া নপতাকৈ নয়ন নীলিম বুঢ়া হৈ গৈছে অঁ সেইটো অৱস্থা হয় চিন্তাই নকৰা নহয় চিন্তা কৰা মানুহে চিন্তা কৰি আছে ঘৰটো সদায় কয় বিয়াপাত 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 কিন্তু ক'ৰবাত নে ক'ৰবাত সেই মাজনী বিচাৰি নাপাওঁ বুজি পাইছা কথাটো মই যিটো কৈছোঁ কাৰোবাক দেখাত মা মা লাগিব লাগে নহয় যেনেকৈ মই তোমাক ক'লোঁ এতিয়া এম্বুলেঞ্চখন ফোন কৰিবলৈ হ'লে মই নিজেই ফোন কৰিবলগীয়া হয় বা কিবা এটা তোমাৰ ধৰি লোৱা কিবা এটা বস্তু আনিব যাবলগীয়া হ'লে নিজে যাবলগীয়া হয় গতিকে মা থাকিলে মানে সেইবিলাক কথা এডজাষ্ট হৈ যায় মাহঁতো তাত থাকে নাহতে থাকে মই তাত থাকোঁ অকলে থাকোঁ ভাইটি দুই এদিনত আহে আকৌ গুচি যায়হি এতিয়া আপুনি কোনগৰাকী মাৰ কথা কৈ আছে বিচাৰি পোৱা নাই বুঢ়া হৈ গৈছে বিয়া নপতাকৈ নয়ন নীলিম মানে মা মানে কি তোমাৰ ধৰি লোৱা মই ক'ব বিচাৰিছোঁ কি মোৰ মা গতিকে মাৰ নিচিনা দেখাত মানে সেই মৰম কৰা ধৰণৰ মানে কাৰণ আমাৰ পুৰুষবিলাকৰ সদায় এটা মন থাকে নহয় তোমাৰ কোৱা কি কয় এইটো এটা কোমল অন্তৰ থাকে কোমল অন্তৰতকৈ তোমাৰ এটা শিশুসুলভ মন থাকে যিয়ে সুখীসুলভ শিশুসুলভ যি মনটো বুজিব পাৰে তাকে ভাল লাগে দিয়াচোন তথাপিতো এটা আশা আছে যে নয়ন নীলিমৰ বিয়াখন হ'ব আৰু আমিও আমিয়ে বুঢ়া হৈ গৈছোঁ নয়ন নীলিমৰ বিয়া খাম খাম লৈ লৈ মই মোৰে বয়স হৈ গৈছে লাহে লাহে আচলতে কি হয় মই ক'লোঁ সময় চাগে এই ভগৱন্তই সেই সময় যুগ বিয়োগ পূৰণ হোৱাৰ অংক কৰি দিয়া নাই সেই গতিকে সেই সময় আহি পৰা নাই গতিকে যুগ বিয়োগ পূৰণ হোৱাৰ অংক ভগৱন্তই য'ত যেনেকৈ লিখা আছে তেতিয়া ডেফিনেটলি সেই বিচাৰি ফুৰা মোৰ মাজনী মোক সেই মাৰ দৰে মৰম কৰা কাৰোবাক নে কাৰোবাক বিচাৰি পাম যুগত যুগ অংকতকৈ বিয়োগ অংকটো বেছি হৈছে নেকি নয়ন নীলিমৰ নাই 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 মই মই সদায় মানুহক প্লাছ কৰি ভাল পাওঁ মাইনাছ কৰি বেয়া পাওঁ কাৰণ আমি মানুহ সদায় সমাজপ্ৰিয় মানুহ আমি সমাজত থাকি ভাল পাওঁ আপোনাক কোনোবাই মাইনাছ কৰিব পাৰে কিন্তু মই ভাল পাওঁ মোক যদি কোনোবাই মাইনাছ কৰিব বিৰাট ভাল মই জানো তেতিয়া মই বুজি পাওঁ যে মোৰ ক'ৰবাত নহয় ক'ৰবাত কিবা নহয় ক'ৰবাত কিবা মোৰ দুখ ক্ৰুটি ৰৈ গৈছে সেই গতিকে মোক মাইনাছ কৰিছে মই ভাল পাওঁ আৰু মই যিমানেই মাইনাছ কৰি তাৰ পৰা শিকিব পাৰোঁ শিকিব পাৰোঁ কাৰণ আমাৰ জীৱনটোতো শিকাৰ শেষ নাই মৰালৈকে আৰু আজি আপোনাক আচলতে মই আমন্ত্ৰণ জনোৱাৰ আৰু এটা কথা আছে অভিনেতা নয়ন নীলিম হিচাপে সকলোৱে আমি জানো আচ্ছা গায়ক নয়ন নীলিম হিচাপেও চিনি পাওঁ হয় গীতিকাৰ নয়ন নীলিম হিচাপেও চিনি পাওঁ এই কবি নয়ন নীলিম নতুনকৈ এটা সৃষ্টি হৈছে কবি নয়ন নীলিম আচ্ছা শুনা কথা হে দেই সঁচানে মিছা বিষয়টো যে নয়ন নীলিম এবাৰ কবিৰ ৰূপত আহি আছে কবিতা ভাল পাওঁ সৰুৰ পৰা কবিতা ভাল পাওঁ আৰু কবিতা গাই ভাল পাইছিলোঁ কবিতাত কবিতা গাই সৰুতে পুৰস্কৃতও হৈছিলোঁ গতিকে আবৃত্তি কৰি গতিকে ক'ৰবাত নহয় ক'ৰবাত যিহেতু আমি শিল্পকৰ্মত আমি জড়িত একো একোজন ব্যক্তি গতিকে কবিতাই হওক বা যিকোনো কলাই আমাৰ ভাল লাগে গতিকে তাৰ ভিতৰত ময়ো এজন আৰু অসমৰ চুকে কোণে অগণন কবি আছে কিন্তু আজিও সেই কবিবিলাক মই ভাবোঁ ভালদৰে তেখেতসকলে এখন প্লেটফৰ্ম পোৱা নাই
যিখন প্ল্যাটফর্মত তেখেতসকলৰ যেটো কলা তো মানুহক যাতে কব পাৰে তেনেকুৱা এখন খুব দরকারি হৈ পৰিছে আজিৰ তাৰিখত কাৰণ কবিতা এখন আমাক কবিতাই আসলে আমাক এনেকুৱা এখন পৃথিৱীলৈ লৈ যায় যিখন সপোনৰ পৃথিৱী সপোনৰ পৃথিৱী আৰু এই সপোনত সপোন চাইতো সবে ভাল পায় থানবানো হয় কাৰোবাৰ সপোন থানবান হয় আকৌ জোৰা লাগি যায় না ফেভিকল গা জোৰে টুটে গা নাই চেষ্টা চলাইছিলোঁ মই জোৰা লগাবলৈ নহ'ল কিন্তু এইখিনিতে আৰু এটা কথা ক'ব তুমি যেতিয়া মোক আজি মাতিলা মই প্ৰথমতে মই ভয় খাইছিলোঁ তুমি আকৌ কাক কাক বা মাতি থৈছা কাৰণ তুমি মাতিলে মানে প্ৰস্তাৱটো অকণমান গ্ৰহণ কৰিবলৈ অকণমান দিগদাৰ লাগে কিন্তু হ'লেও তোমাৰ লগত আমাৰ ব্যক্তিগত ককায়েক ভায়েকৰ যেতিয়া সম্বন্ধ গতিকে না বুলি ক'বলৈ অকণমান দিগদাৰ পাওঁ সেই গতিকে মই অকণমান মই এতিয়াও মানে তোমাৰ ষ্টুডিঅ' যেতিয়া দৰ্জাখন লাহেকৈ খুলি চাইছোঁ মোৰ বোলো আশে পাশে আৰু কোনোবা আছে নেকি মোৰ ভয় লাগে যদি মই তেতিয়া মই ভাইটি তুমি বেয়া নাপাবা সপোন ভাঙি গ'ল জোৰা লগাব নোৱাৰিলোঁ আৰু এটা কথা কি সপোন দেখিলে মানুহৰ সপোনৰ কাষ চাপিব পাৰে এইটো একদম সঁচা কথা আৰু সেইটো মই বিশ্বাস কৰোঁ গতিকে মানুহ সপোন দেখিব লাগে আৰু ডাঙৰ সপোন দেখিব লাগে আৰু সৰু সপোন দেখিলে মানুহ সুখী হ'ব পাৰে কিন্তু আমি বিচৰা বস্তুটোক আমি হয়তো ক'ৰবাত নহয় ক'ৰবাত আজি বাৰু আপুনি ভয় খাব নালাগে আজি আপুনি অকলে আছে আৰু মই আছোঁ লগত আৰু কোনো নাই এনেও অকলে থাকোঁ এনেও অকলে থাকোঁ আজি ষ্টুডিঅ'টো অকলে আছে কেতিয়াবা ষ্টুডিঅ'ত কোনোবা আপোনাৰ সংগী হিচাপে আহে সেইবোৰ পুৰণি কথা আজি কিন্তু ষ্টুডিঅ'টো অকলে ঘৰতো অকলে আপুনি মই গাড়ীও চলাওঁ অকলে যাওঁ অকলে আৰু থাকোঁ অকলে অকলশৰীয়া জীৱন যদি তো আৰু এই যে আমাৰ যদি তোৰ ডাকচুনীয়া কেৱল না আছে তই একলা চলৰে একলা চলৰে একলা চলৰে আৰু সেই গোটেই জীৱনটো নয় নিলেমে অকলেই পাৰ কৰি দিবনে অকলেই চলি যাবনে জীৱনটো আমি অকলে আহিছোঁ নহয় পৃথিৱীলৈ অকলে আহিছোঁ অকলে যাম মাজুবিলাক এইবিলাক আমাৰ মায়া মোহ এইবিলাক এনেকুৱা ধৰণৰ হৈ যায় কাৰোবাৰ প্ৰতি অভিমান কথাবিলাক বেলেগ বেলেগ লাগিছে বয়স বঢ়াৰ কাৰণে নেকি একদম ঠিক কথা কৈছে মানে সময় শিকাই নহয় মানুহ বহুত কথা শিকায় যিখিনি কথা আমি হয়তো সেই যে আমি ষ্টেপকেইটা আমি শিশু হওক তাৰপিছত আমাৰ কিশোৰ হওক লাহে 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 যি আমাৰ যিকেইটা আমাৰ পৰ্যায়কেইটা লাহে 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 মানুহে বয়স হোৱাৰ লগে লগে আমাৰ আমি মেচিয়ৰ হৈ যাওঁ বা আমাক সেইবিলাক সময় শিকায় কিন্তু আমাৰ ডাঙৰবিলাকে যেতিয়া আমাক শিকায় সেইখিনি সময়ত এই কিনো কথা কৈছে এনেকুৱা ধৰণৰ হৈ যায় সেই ডাঙৰবিলাক আচলতে অভিজ্ঞতা পুষ্ট হৈ আমাৰ কথাবিলাক শিকায় আমি আওকাণ কৰোঁ তাৰপিছত আমি আচলতে এই পৰ্যায় পাবলৈ আমাৰ বহুত সময় লাগে হয়তো চল্লিছটা বছৰ পাৰ কৰাৰ পিছত আমি শিকিব আমাৰ শিকোঁ বা আমি তেনেকুৱা ধৰণৰ হয় কথাবিলাক এতিয়া আপোনাৰ জীৱন কাহিনীটো ধৰক বহুতে জানে কিন্তু আপোনাৰ যেনেদৰে জীৱন চকৰি ঘূৰি গৈছে আৰু অসমত এনেকৈ বহু যুৱক আছে তেওঁলোকৰ জীৱন চকৰি ঘূৰিছে আৰু বহুতৰ বাবে জীৱন চকৰি মানে কেৱল বিয়োগৰ নেওঁতাই হৈ যায় আপোনাৰ দৰে তো আপুনি এই জীৱন চকৰি মানে বিয়োগৰ নেতা নেওঁতা যদিও সেইখন পাৰ কৰি ইমান নে মানুহত বিন্দাছ থাকে সেইটো এটা কিটিপ শিকাব নেকি কাৰণ বহু যুৱকক আমি পাওঁ যে হতাশ হৈ পৰে কোনোবা কাষৰ পৰা আঁতৰি গৈছে আচলতে প্ৰতিজন মানুহৰ কি হয় প্ৰতিজন মানুহৰ চিন্তা শক্তি বেলেগ হয় আৰু প্ৰতিজন মানুহৰ সপোন বেলেগ হয় তাৰপিছত এইটো কথা তুমি যিটো পৰিৱেশত আমি ডাঙৰ দীঘল হওঁ আমি যাৰ লগত উঠা বঢ়া কৰোঁ সেইবিলাক বস্তুৱেও আমাক বহুতখিনি প্ৰভাৱিত কৰে আৰু মই ভাবোঁ কি জীৱনটো মোৰ হয় জীৱনটো তোমাৰ হয় আমাৰ কেৱল সেইবিলাক কৰ্তব্য হয় গতিকে মই ভাবোঁ কি মানে প্ৰত্যেকে নিজক প্ৰত্যেকে নিজক ভাল পাবলৈ আৰু নিজৰ যিটো সপোন সপোনৰ পিছত দৌৰাটো দৰকাৰী বহুতে বেলেগ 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 ধৰণৰ কথা কয় আৰু নিজৰ কৰ্মক্ষেত্ৰ যিখন আমাৰ কৰ্মক্ষেত্ৰ সদায় কাম কৰি যাতে মই বিচাৰোঁ আৰু মই ভাবোঁ মই একচুৱেলি মই কাকো উপদেশ দিব পৰা আজিলৈকে হোৱা নাই কাৰণ এতিয়াও মই শিকি আছোঁ বা কিন্তু অভিজ্ঞতা সম্পন্ন হয় আপুনি নাই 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 শিকি আছোঁ এতিয়াও মই সৰু ল'ৰা বা সৰু চবৰ পৰা শিকোঁ বাচ্চাৰ পৰা শিকোঁ ভাল লাগে সৰু সৰু কথা আজি কিবা সৰু কথা এটা শিকিলোঁ নেজানিছিলোঁ মই তাৰপিছত গতিকে কথাটো হ'ল এনেকুৱা ধৰণৰ গতিকে নিজৰ কামটোক আমি যদি সদায় মনোযোগ দিয়া যায় তেতিয়াহ'লে বাকীবিলাক সেইবিলাক আৰু সময়ত দেখা মই আপোনাক ক'লোঁ যে আপুনি অভিনেতা আছিলে গীতিকাৰ হ'ল হয় গায়ক হ'ল হয় কবি হ'ল কিন্তু এটা মোৰ থাকি গ'ল যে নয়ন নীলিম বডি বিল্ডাৰো হয় আৰু মই সেইটো মই আচৰিত আৰু মই আগতে মই যেতিয়া হাতীগড় চাৰিআলিত আছিলোঁ তেতিয়া দেখিছোঁ যে আপুনি
এদিনো নষ্ট নকৰাকৈ কেনেকৈ ৰাতি ৰাতি কষ্ট কৰে ৰাতিপুৱা ৰাতি ৰাতি কষ্ট কৰি বনাইছিলে আপুনি বডিটো সেইটো এটা কিন্তু আপোনাৰ বহুত মানে আপুনি আপোনাৰ হেৰি ডিটাৰমাইন মানে আপুনি যিটো কৰিম বুলি ভাবে আপুনি কৰি দেখুৱাই কিন্তু সেইটো আচলতে কি মই ভাবোঁ আৰু অসমৰ মই এটা সংলগ্ন কৰি লৈছোঁ যে মই চিনি পোৱাত অসমৰ যিসকল অভিনেতা আছে বডি বনোৱা হয়তো নয়নীলিমে প্ৰথম নেকি সেইটো ৰাইজে গম পাব বেছিকৈ মই এইটো মোৰ কৰিবলগীয়া কামখিনি কৰি যাওঁ বাকী ৰাইজে যিধৰণে দেখিছে যিধৰণে ভাবিছে সদায় এতিয়াও জিম গৈ আছে জিমটো ৰেগুলাৰ থাকে আধা ঘণ্টা পঞ্চল্লিছ মিনিট সময় কিন্তু সেইখন যিখন ছবিখনে কৰিছিলোঁ কোঁৱৰপুৰৰ কোঁৱৰ সেইখনৰ কাৰণে বেলেগ এটা বডি আছিলে তাৰপিছত আহিলে বন্ধুৰ কাৰণে আকৌ সৰু ল'ৰা তাৰ কাৰণে বেলেগ এটা ৱৰ্কআউট হ'ল বেলেগ এটা ডায়েট প্লেন হ'ল গতিকে কৰণীয় কামখিনি কৰি যাওঁ আৰু যিখিনি আৰু বডি বনোৱাটো বহুত কষ্ট কাম বহুত ডিচিপ্লিন লাগে আৰু সময়মতে খোৱা কেতিয়াবা এনেকুৱা লাগে মানে আপুনি ইমানকেইটা কাম কৰে বহুদিন আপুনি অভিনেতা হিচাপে আছিলে হঠাৎ আপুনি গান গায় খুব হিট গান আছে আপোনাৰ সেইটো তোমাৰ কাৰণে হ'ল মই মাজতে ক'ৰবাত পষ্ট লিখিছিলোঁ মই এটা গান তাক মই এনেই গুণগুণাইছিলোঁ তুমি তেতিয়া নিউজ লাইভত আছিলা আৰু সেইটোকে তুমি লৈ নিউজ কৰি দিলা মানুহে ভাল পালে হয়তো আজিও পাতলীয়া বয়সৰ কোমলীয়া মন মানুহে আপুনি আগৰ অনুষ্ঠানটো মোক গোৱা নাই আজি গাব লাগিব তোমাৰ হাঁহিত ফুলা ফুল চাবলৈ গ'লে চুই বুকুতে জ্বলি উঠিছিল প্ৰেমৰে লাগনি জুই তোমাৰ হাঁহিত ফুলা ফুল চাবলৈ গ'লে চুই বুকুতে জ্বলি উঠিছিল প্ৰেমৰে লাগনি জুই চকু পতা ঢাকি ক'বলৈ তুমি মোৰে জান তুমি আৰু মই মিলি যোৱা গান হে তোমালৈ থকা কেঁচা মৰমৰে টান পাতলীয়া বয়সৰ কোমলীয়া মন বুকু এসৰকি যোৱা সেই মিঠা ক্ষণ কোনেনো বুজি পাব কোনেনো মচিব তুমি আৰু মই